গীতা পুত্র আগবহাইছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নহি এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন অব নে অবতার মে মহারাজে মরেও মোক ধনে কৰি থৈ যাব সেয়া মই কেনেকৈ জানো আৰু মোৰ একাউণ্টত যে পইচা সোমাল সেয়া মই নাজানো হ'ব দিয়া এতিয়া আৰু ৰ'বলৈ সময় নাই কাইলৈ বেংকলৈ গৈ মোৰ একাউণ্টলৈ মানিটো ট্ৰান্সফাৰ কৰি দিলেই হ'ল দাদা ঘৰ বনোৱা কামততো তই লাগিবই নোৱাৰ চব কাম মই চাব লাগিব গতিকে মোৰ একাউণ্টতে ট্ৰান্সফাৰ কৰি লওঁ আচ্ছা মুন্মী এটা কথা কোৱাচোন তুমি ফাৰ্ষ্ট ফ্ল'ৰত থাকিবা নে গ্ৰাউণ্ড ফ্ল'ৰত থাকিবা অবভিয়াছলি ফাৰ্ষ্ট ফ্ল'ৰ তলত মই নাথাকো আৰু সৰু হলো বুলিয়েই কাৰো তলত থকা ছোৱালী মই নহয় খুৰা দুটা বজাত মিটিঙত যাব লাগিব নহয় সোনকালে ৰেডি হওক কিয় তুমি নোযোৱা নেকি মই নাযাওঁ ওচৰতে আপোনালোক দুজন একেলগে যাব পাৰিব বুঝছে হাজৰিকা সিহঁতে মোক এনেকৈয়ে দুফল কৰি পেলালে আচলতে সিহঁতৰ উপায়ো নাছিল যদি মৰমৰ তাগিদা বুলিয়ে ধৰা হয় তেনেকুৱাইতো কৰিব লাগিব এৰা মাক থকা হ'লে দিগদাৰেই আছিল তেওঁ জানো এইবোৰ সহ্য কৰিব পাৰিলে হয় তাৰপাছত আৰু কি প্ৰতি মাহৰ এক তাৰিখে ডাঙৰ টানিবলৈ আহে আৰু ষোল্ল তাৰিখে আনটোৰ ঘৰলৈ যাওঁ এনেকৈ এটা মাহ যেনে তেনে পাৰ কৰোঁ দুবেলা দুসাজ ভাত আৰু এই বয়সতনো তাতকৈ বেছি কি লাগে কিন্তু তাৰ পিছৰ মাহ লাগিল নহয় খেলি মেলি এৰা মই জানো নহয় তেওঁলোকৰ ঘৰত থকা পোন্ধৰ দিনত আপোনাক কেইদিন মাছ আৰু কেইদিন মাংস দিয়ে ৰবাচোন খোৱা বোৱানো কি আৰু তাতে মই হিচাপো কৰি থকা নাই এতিয়া তোমাৰ এই প্ৰেচাৰৰ কাৰণে মাংস নাখাওঁ সেইকাৰণেতো আমাৰ ইয়াতো আপোনাক সদায় মাছ দিওঁ কিন্তু পেঞ্চনৰ টকাকেইটা লৈ পেলাই হ'লে প্ৰথম তেওঁলোকৰ ঘৰতহে দিয়ে মাহৰ প্ৰথমকেইটা দিন তাতেই থাকোঁ যে সেইকাৰণে তাতেই দিওঁ আৰু এটা কথা তোমালোকে মোক যেনেকৈ সমানে ভাগ কৰিছা পেঞ্চনৰ টকাকেইটাও মই ঠিক তেনেকৈ সমানেই ভাগ কৰিছোঁ শুনক আমাক অলপ বেছিকৈ দিব কাৰণ আপোনাৰ খোৱাৰ লগত আমি অলপ বেছিকৈ খৰচ কৰোঁ নহ'লে কিন্তু চাব আমিও দাদাহঁতৰ নিচিনাকৈ খোৱাবলৈ বাধ্য হওঁ গাড়ীৰ কথাটো কি ভাবিছে বেংকৰ লগত কথা পাতিছোঁ প্ৰিমিয়ামটোহে অলপ বেছি হ'বগৈ মানে বহুত বেছি হ'ব তুমিতো জানাই মোৰ প্ৰথম এইম হ'ল নাৰ্ছিং হোমখন এতিয়া যদি গাড়ীৰ লগত এক্সট্ৰা খৰচ কৰোঁ বহুত দিগদাৰ হৈ যাব আমাক জানো গাড়ী এখন নালাগে মানে তোমাৰ ষ্টেটাছৰ কথা আছে তাকেইতো চিন্তা কৰিছোঁ চাওঁচোন মই আৰু এখন নাৰ্ছিং হোমৰ লগতো কণ্টেক্ট কৰিছোঁ মই এটা কথা ভাবিছোঁ কি দেউতাৰ পেঞ্চনৰ টকাৰে আমাৰ গাড়ী ইনষ্টলমেণ্ট মাৰিম কিন্তু গোটেইখিনি পইচা দেখোন দেউতাই আমাক নিদিয়ে আধাহে দিয়ে দেউতাই পেঞ্চনৰ টকা বহুত পায় মই যিমান দূৰ জানো দৰমহা বঢ়াৰ দৰে পেঞ্চনো বাঢ়ি থাকে হ'লেও পইচাটো দেউতাক ইটো সিটো কাৰণত লাগিয়ে থাকিব নিজৰ দৰৱখিনিতো দেউতাই নিজেই কিনে আৰু পেপাৰ বিলখিনিওতো দিয়ে উফ আগতে তুমি কথাটো পাতা প্ৰথমতে তুমি হিচাপ পত্ৰখিনি কৰি লোৱা তোমাৰ ভাই বোৱাৰীয়ে চাগে কিমান সৰকাই আছে
তুমি ব্রেকফাস্ট রেডি করা, মই কোন আইছে চাও। দেউতা তুমি? তাত 15 দিন হৈ গ'ল নহয়, সেইকাৰণে গুচি আহিলো। 15 দিন? তোমাৰ দায়িত্বটো মই 1 তাৰিখৰ পৰাহে লোৱা কথা আছিল, আৰু আজিতো 1 তাৰিখ নহয়। আজি কি তাৰিখ? আজিতো 31 তাৰিখে। তাকে, তুমি আজি তাত থাকিব লাগিব, কাইলৈৰ পৰাহে ইয়াত থাকিব পাৰিবা। এৰা, হয়তো 15 দিনহে, মই আকৌ তালৈকে যাবগৈ লাগিব। দেউতা আপুনি? তাকে দেউতা, মানে আজি 1 তাৰিখ বুলি ইয়ালৈ গুচি আহিল, কিন্তু 1 তাৰিখ কাইলৈহে। কাইলৈহে 1 তাৰিখ? আপুনি এটা কাম কৰক, এতিয়াই তালৈ যাব। নিয়মটো বান্ধি লৈছোঁ যেতিয়া, আমি ভাঙিব নোৱাৰোঁ। হ'ব দিয়া, মই বাৰু তালৈকে যাওঁগৈ। দেউতা ৰ'বচোন। আপোনাৰ পেঞ্চনৰ টকা আমাক দিয়াৰ পাছতো আপোনাৰ হাতত টকা বহুতখিনি থাকি নাযায় জানো? মিছা কিন্তু নামাতিব দেই। ক'তনো থাকে, সেই যিকেইটা পইচা থাকে তাৰে তোমাৰ দৰৱ কেইটামান আনো, কিতাপ এখন আনো। সঁচা কথা কৈছোঁ বোৱাৰী। হেৰা, মই তোমাক কোৱা নাছিলো জানো? এটা তুমি যোৱা যোৱা। বাৰু। উফ, হেৰা, মোৰ কাৰণে কিবা খাবলৈ ৰেডি কৰাচোন যোৱা। গাড়ীৰ কথাটো বাৰু মই কিবা এটা ব্যৱস্থা কৰিম। কি হ'ল আকৌ? আৰে যোৱা না। অনি শুনা না, দেউতা দেখোন আকৌ ঘূৰি আহিছে। দেউতা ঘূৰি আহিছে? কলৈ ঘূৰি আহিছে? দাদাহঁতৰ ঘৰৰ পৰা আমাৰ ইয়ালৈ। কিয় ঘূৰি আহিছে? আমাৰ ইয়াত 15 দিন হৈ যোৱা নাই জানো? অঁতো কালি 30 তাৰিখ নাছিল জানো? তেতিয়াহ'লে দাদাহঁত নাই চাগে? তেখেতসকল আছে, তেওঁলোকে বোলে দেউতাক ইয়ালৈ পঠিয়াই দিছে। তেখেতসকলে বোলে 1 তাৰিখৰ পৰাহে দায়িত্ব ল'ব, 31 তাৰিখৰ দায়িত্বটো তেখেতসকলে নলয়। আৰে নল'লে কেনেকৈ হ'ব? আমি চুক্তিমতে দেউতাক 15 দিন সম্পূৰ্ণভাৱে ইয়াত ৰাখিছোঁ, দেউতাক তালৈকে পঠাব লাগিব। ঠিকেই কৈছা, কি যে বিপদবোৰত পৰোঁ নহয়, নমৰেও চমৰেও। দেউতা, তুমি ঘূৰি আহিলা যে? হেৰি, অ' আজি 31 তাৰিখে, তাত কালিলৈৰ পৰাহে। আজি 31 তাৰিখ হ'ল, কি হ'ল? 31 তাৰিখৰ দায়িত্বটো মই কিয় ল'ম? মইতো 15 দিনৰ দায়িত্বটো সম্পূৰ্ণভাৱে পালন কৰিছোঁ। যোৱা যোৱা, তালৈকে যোৱা, নিয়ম সদায় নিয়মেই। নহয়ও মই সিহঁতৰ তালৈ গৈছিলোঁ, সিহঁতে মোক পঠিয়াই দিলে, কাইলৈহে মাতিছে। আৰে সিহঁতি পঠিয়াই দিলে বুলি মই কিয় দায়িত্বটো ল'ম? মই 15 দিনতকৈ এদিনো বেছি দায়িত্ব নলওঁ, বুজিলা নহয়? এতিয়া 31 তাৰিখে মই কলৈ যাম? সেইটো তোমাৰ কথা, মুঠতে মোৰ ঘৰত 15 দিনতকৈ এদিনো বেছি নহয়, বুজিলা নহয়? হয় নেকি? তেনেহ'লে মই এতিয়া ক'ত থাকিম? সেয়া তোমাৰ কথা, কলৈ যোৱা যোৱা। শইকীয়া দেখোন ক'ত যায়? আপোনাৰ ঘৰলৈকে বুলিয়ে ওলাই আহিছিলোঁ। মোক এদিনৰ কাৰণে আপোনাৰ ঘৰত থাকিবলৈ দিবনে? মই বৰ বিপদত পৰিছোঁ। কিবা আচৰিত হৈছোঁ, আপোনাৰ ইমান ডাঙৰ ঘৰটোত আপোনাৰ বাবে থাকিবলৈ ঠাই নাইকিয়া হ'লনে? ঠাই হেৰা, মনৰ ঠাইবোৰহে কমি গৈছে। তাতে এইটো 31 দিনীয়া মাহ,
এই 31 দিনীয়া মাহটোৱে মোৰ দুয়োটা ল'ৰাকে বৰ সমস্যাত পেলাইছে। এই মাহবোৰ বাৰু কিয় 31 দিনীয়া হয়? মই কথাটো একেবাৰেই নুবুজিলোঁ। কি কৰিব, দুয়োটাই মোক 15 দিন 15 দিনকৈ ভগাই লৈছে। তাতে এইটো 31 দিনীয়া মাহ, আজি 31 তাৰিখ। এই এদিনৰ দায়িত্বটো কোনো নলয়। বুজিছোঁ, মন্দিৰে চন্দিৰেও পৰি থাকিব পাৰিলোহেঁতেন, কিন্তু মানুহবোৰে সিহঁতক কি বুলি ভাবিব? যদি বাপেকক ঘৰৰ পৰা খেদি দিছে বুলি ভাবে। আপুনি মোৰ প্ৰতিবেশী, কম বেছি পৰিমাণতো সকলোখিনি কথা জানেই, সেয়েহে বোলো আজি আপোনাৰ ঘৰতে। এই বলক বলক, এই 31 তাৰিখটোলৈহে ইমান সমস্যা, বলক মোৰ ঘৰতে থাকিব বলক। চালোৱা, দেউতালে দেখিলা, পুতেকে গাড়ী লৈছে আৰু তেখেতে মিঠাই বিলাই ফুৰিছে। দেউতাক ময়ো মিঠাই দোকানৰ সন্মুখতে পাইছোঁ, কৈছোঁ তাকে। বলে দেখিছা, খবৰ এটাতো দিব পাৰিলেহেঁতেন, মিঠাই বাৰু নালাগে, গাড়ীখন চাবলৈকে মাতিব পাৰিলেহেঁতেন। হেৰা, আনিলোঁ দিয়া, লগ কৰিছাতো। ৱাও, কেনেকুৱা? বিৰাট ভাল লাগিছে পাই, কেইদিনমান এইখনেৰে চলি যাব। পাছত তোমাৰ কামবোৰ হ'লে আমি এখন ডাঙৰ চাই নতুন গাড়ী ল'ব লাগিব, মানে সৰহকৈ মানুহ বহিব পৰাকৈ। কেতিয়াবা আমাৰ মাহঁতকো ফুৰাব নিব পাৰি। হ'ব দিয়া, হ'ব দিয়া, এতিয়া এইখনেৰে চলাচোন। তই গাড়ী আনিবি বুলি মই গমেই নাপাওঁ। হওক দে, ভাল কৰিলি বুইছ, এনেও ডাক্তৰ মানুহ, গাড়ী এখন ঘৰত লাগেই। দিছিলে নহয় পইচাকেইটকা খোজোতে। আমিহে জানিছো কিমান কষ্টৰে এইখন ল'বলগীয়া হৈছে। বেলেগৰ পুতেক ডাঙৰ হ'বলৈকে নাপায়, বাপেকবোৰে গাড়ী কিনি দিয়ে, আমাৰ আকৌ চব অপেক্ষা কৰোঁতে কৰোঁতে নিজে ল'বলগীয়া হ'ল। তাই আচলতে মিছা কথা কোৱা নাই বুইছ? নোৱাৰিলো মই। বাৰু এতিয়া তই গাড়ীখন লৈছ যেতিয়া বৰ ভাল লাগিছে। অঁ হেৰি নহয়, এই পূজা চূজা কিবা কৰালিনে নাই? অ' নাই, চিধা চিধি লৈ আহিলোঁ, একো আনিবই নহ'ল। হয় নেকি, হ'ব দে হ'ব দে, একো নাই। হেৰা শুনাচোন, হেৰা ওলোৱা আকৌ, মাহঁতে নতুন গাড়ীখন চাবলৈ আশাৰে ৰৈ আছে নহয়। কিনো গাড়ী চাব, কম দামী গাড়ীহে। হ'লেও নিজৰ জীয়েকৰ গাড়ী নহয় জানো, চাবলৈতো হেঁপাহ এটা থাকিবই। ৰ'বা ওলাইছো, দেউতাই আকৌ মিঠাই নিজে আনিবলৈ গ'ল, কি যে কাৰবাৰ নহয়। মা থকা হ'লে কিন্তু বহুত আনন্দ পালেহেঁতেন, মা কিন্তু ইমান ইম'চনেল নাছিল ন? হ'ব দিয়া, তোমাৰ এই দেউতাৰ মাৰ গুণবোৰ মোৰ আগত গাই থাকিব নালাগে, একো সোণৰ লাড়ু নি থৈ যোৱা নাই। তথাপিও মই ৰেডি হ'লোৱে, তুমিও ৰেডি হোৱা, মই আকৌ নাৰ্ছিং হোমতো ভিজিট দিব যাব লাগিব। এটা কাম কৰিবা, বাটতে মিঠাই কেইটামান লৈ ল'বা, সুদাহাতেতো যাব নোৱাৰি। আৰু নহ'লে আমি এটা কাম কৰিম দিয়া, আজি ৰাতি ঘৰতে ভাত সাজ খাই আহিম, মাছ মাংস অলপো লৈ ল'বা। হ'ব দিয়া, এতিয়া ওলোৱা, দেৰি নকৰিবা। চালোৱা, দেউতালে দেখিলা, পুতেকে গাড়ী লৈছে আৰু তেখেতে মিঠাই বিলাই ফুৰিছে। দেউতাক ময়ো মিঠাই দোকানৰ সন্মুখতে পাইছোঁ, কৈছোঁ তাকে।
বলে দেখিছা খবর এটাও দিব পারিলেহেতেন। মিঠাই বাৰু নালাগে, গাড়িখন সাবলৈকে মাতিব পারিলেহেতেন। ইমান নেরো মাইন্ডেড মানুহ মই আজিলৈকে দেখা নাই। হব দিয়া, এনেই মূৰ গৰম কৰি লাভ কি? আরে লওঁ বুলিলেতো মই লব পাৰো, আৰু মিছামিছি এনেই খৰচহে। মই দেউতাই পইচা দিয়াৰ কথা কওঁতে তুমি না বুলি কৈছিলা, এতিয়া মিঠাই বিলৰ উৎসাহ দেখিছা? দেউতাই যে কিবা অলপ পইচা দিছে সেইটো কিন্তু মই খাটাং, তুমিও বিচাৰিবা। হব দিয়া। তুমি কিন্তু মোক বৰ বেয়াকে অকলশৰীয়াকে এৰি থৈ গলা, বৰ কষ্ট পাইছো জানা। মাজে মাজে ভাবো ৰাস্তাইদি গৈ থাকোঁতে তোমাৰ দৰে যদি গাত মোৰো এখন ট্ৰাক পৰিলহেঁতেন, দুখ কষ্ট অনুভৱ নকৰাকৈ মায়া মোহৰ পৰা মুক্তি পালোহেঁতেন। আচ্ছা হেৰি, তোমাৰ ঘৰত নোমাই মই কিন্তু নাৰ্ছিং হোমলৈ যাম। হ'ব দিয়া, যাওঁতে খালি বজাৰখিনি কৰি দিবলৈ নাপাহৰিবা। অ' তহঁত কেনিবা যাওঁ নেকি? এহ, মই আকৌ এই ওচৰৰ মানুহকী ঘৰত মিঠাই কেইটামান বিলাই থৈ আহিলোঁ। অঁ, এওঁ আৰু মই অলপ ওলাই যাওঁ। আহোঁতে এওঁৰ ঘৰতো সোমাম, চব দেৰি হ'ব। বাৰু, পাকঘৰতে ভাত আৰু দাইল আছে, আপুনি ৰাতিকৈ গৰম কৰি খাই ল'ব, আমি আহোঁতে ঘৰতে খাই আহিম। যোৱা যোৱা, মোৰ ভাতৰ কথা চিন্তা কৰিব নালাগে, নতুন গাড়ী, এপাক ফুৰি আহা। ঐ, মাৰ জীয়াই থকা হ'লে কম আনন্দ পালেহেঁতেন নে? যা যা, ভালে কুশলে আগে। ঐ হেৰি শুনচোন, এই গাড়ী অকণমান লাহে লাহে চলাবি। হ'ব দিয়া। অঁ, এই গাড়ীটো কিহৰ কোলা দাম? কিবা লাগিল চাগে, মুচি দিয়া। নহয় হে, এইটো ধূপ যেনে লাগিছে। চা চা চা, ইয়াত আকৌ ধূপৰ দাগ কোনে লগালে? মানে ধূপডাল মই চাওঁ, বহি ৰ'বচোন। হ'ব, এতিয়া আপুনি নজনাৰ ভাও ধৰিব নালাগে, এইবোৰ চব আপুনি জানি বুজিয়ে কৰিছে। টকা কেইটামান দিবলৈ নোৱাৰে, গাড়ীত আকৌ ধূপ জ্বলাই। গাড়ীখন যদি জ্বলি থাকিলেহেঁতেন? বিশ্বাস কৰা বোৱাৰী, মই যথেষ্ট সাৱধানকৈ লগাইছিলোঁ। ইহঁতকে সোধাচোন, সৰুৰে পৰা অকণো কষ্ট নোপোৱাকৈ তুলি তালি ডাঙৰ দীঘল কৰিলোঁ, কেনেকৈ যে লাগিল। তাৰমানে কি, এতিয়া এওঁ বা মই জ্বলালোঁ ধূপডাল? নহয়, মানে মই কিবা এটা ভাল হওক বুলি ভাবিহে। দেউতাৰ যে কাম নাই আৰু, ভাল কাম কৰিবলৈ যায় কাম নাই আৰু। যোৱা, গেট খোলা গৈ। তুমি কিন্তু মোক বৰ বেয়াকে অকলশৰীয়াকে এৰি থৈ গলা, বৰ কষ্ট পাইছো জানা। মাজে মাজে ভাবো ৰাস্তাইদি গৈ থাকোঁতে তোমাৰ দৰে যদি গাত মোৰো এখন ট্ৰাক পৰিলহেঁতেন, দুখ কষ্ট অনুভৱ নকৰাকৈ মায়া মোহৰ পৰা মুক্তি পালোহেঁতেন। বৰ কষ্ট পাইছো জানা, তুমি নাভাবিবা, ইহঁতবোৰক ইমানবোৰ দিয়াৰ পিছত কিবা প্ৰতিদানৰ আশাত মই বন্দী হৈ আছোঁ বুলি নাভাবিবা, সিহঁতৰ কৃতিত্বৰ গৌৰৱত বুকু ফুলাই ঘূৰি ফুৰিবলৈ বাচি আছোঁ বুলি। আচলতে মৰিব নোৱাৰাৰ ভয়তহে জীয়াই আছোঁ। তুমি বিশ্বাস কৰা, মইনো কি কৰোঁ, তুমিয়ে কোৱা। কি যে কথা কওঁ নহয়, ইমান ভাল লাগিব, ময়ক এয়াৰপৰ্টলৈ পঠিয়াই দিম। ঠিক আছে, চলো বাই। এয়াৰপৰ্ট কোন আহিব? মোৰ জেঠাই ছোৱালীজনী, তাইৰ হাজবেণ্ড আৰু শাহুৱেক। কিয় বেংগালোৰত যে থাকে, কালিলৈকে আহিব, কেইদিনমান থাকিব, মোৰ যে বিৰাট ভাল লাগিছে। কেইদিনমান থাকিব মানে? সকলো কি আমাৰ ইয়াতে থাকিব নেকি? আৰু ক'ত থাকিব, দেউতা আছে নহয়, কি যে দিগদাৰি হ'ল নহয়। এটা কাম কৰোঁ নহ'লে,
দেউতাক দাদাহঁতৰ তালৈ পঠিয়াই দিওঁ। দাদাহঁতৰ তাত যি কেইদিন বেছিকৈ থাকিব আমি পাছত বেছিকৈ ৰাখি ল'লেই হ'ল। অঁ, সেইটো বেয়া নহয়, কিন্তু দেউতাৰ কথা তেওঁলোকে মানি নল'ব। এটা কাম কৰিবা, তুমি নিজেই গৈ নৌবৰ লগত কথা পাতিবা, অলপ বুজাই ক'বা। দেউতাৰ কাৰণে এতিয়া মই বৌৰ ওচৰত সৰু হ'বলগীয়া হৈছে। তোমাৰ আলহীৰ কাৰণেহে তুমি বৌৰ ওচৰত সৰু হ'বলগীয়া হৈছে। আলহীৰ কাৰণে কেনেকৈ, আলহীটো আহিবই, কিন্তু তোমাৰ দেউতাক লৈ পেলাইহে একেবাৰে উপায় নাইকিয়া হৈছে। গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি এসবিআই লাইভ সেলিব্রেট লাইভ আর রূপা ফ্রন্ট লাইন আপ নে অবতার মে।